জ্বলি চাই হোৱা অনেক কাহিনীৰ অৱশিষ্ট খুচৰি মই মেলি লৈছোঁ সন্মুখত পৃথিৱীৰ কোনোবা এটা চুকত পৰি ৰোৱা মোৰ কাহিনী। কোনোদিন পুনৰ মেলি নাচাওঁ বুলিও মেলি ৰৈছোঁ অনেক পৃষ্ঠা। পৃষ্ঠাবোৰত এতিয়া পাতল হালধীয়া ৰং এটাই গ্ৰহ লৈছে। এনেদৰেই শেষ হৈ গৈছে অনেক কথা, লিখা নিলিখা, কোৱা নোকোৱা হাজাৰ কথা। পৃথিৱীৰ প্ৰায় সকলো মানুহৰ এটুকুৰা ঘাঁহ থাকে, নিজাকৈ কাকো দেখুৱাব নোৱাৰাকৈ। সময়ৰ তাগিদাটো শুকাই নোযোৱা ঘাঁহ, কোনো মলমৰ তৰপে উপশম ঘটাব নোৱাৰা এটুকুৰা ঘাঁহ। এই ঘাঁহ টুকুৰাই অলপো আমনি নকৰাকৈ নিতাল মাৰি থাকে বুকুৰ কোনোবা এচুকত। মাজে মাজে ইচ্ছা অনুযায়ী ইচ্ছাৰে ঘাঁহ টুকুৰা উলিয়াই চাওঁ আৰু তাক জোৰকৈ হেঁচুকি দি তাৰ বিষত এসোটা কান্দো। কেতিয়ালৈকে কথা পাতি থাকিবা সেউজীয়াৰ সৈতে? ওৰেটো জীৱন বুলি যদি কওঁ, পাতবোৰ সৰি পৰে যদি, কুঁহিপাত এমুঠি গুটি দিবা দুহাতত, বাটবোৰ মসৃণ নহয় যদি, দুবৰীয়া দৰাত খোজকাঢ়ো বলা, সেউজীয়াবোৰ হাউলি পৰে যদি, শিপাই আছে সেউজীয়াই বুকুত। তেওঁৰ কথাবোৰত একোটা কাহিনী আছিল, যিবোৰ কাহিনী কোনোদিন পঢ়ি শেষ কৰিব নোৱাৰিলোঁ মই। Only love cannot hold two people together for a lifetime. ডায়েৰীৰ পাতত টুকি ৰখা সেই এটা বাক্য এৰা কেৱল প্ৰেমেৰে ধৰি ৰাখিব নোৱাৰে দুজন মানুহক ওৰেটো জীৱনৰ বাবে। জীৱনটো চলি যাবলৈও কত কিহৰ প্ৰয়োজন, আৰু সেই প্ৰয়োজনৰ তাৰণাতেই শেষ হৈ যায় অনেক কাহিনী। তেওঁ আৰু মোৰ দৰে আৰম্ভ নোহোৱাকৈ শেষ হৈ যোৱা অনেকৰ কাহিনী। মোৰ ৰুক্ষ ছালত কোনে আঁকি দিয়ে মসৃণতাৰ তৰপ, মোৰ তিমিৰ আসন্ন নয়ন কোনে জ্যোতিৰ্ময় কৰি তোলেহি আহি। অবিৰাম ক্লান্ত হৈ বৈ থাকে বুকুত এখনি নৈ, স্পৰ্শত শিয়ৰি উঠে অন্তৰাত্মা। মৃত্যুৰ দৰে ইমান হিমশীতল তাৰ স্পৰ্শ, তেওঁৰ হুমাল হাতৰ পৰশত পিছে সেই নৈয়ে কলকলাই আজি জীৱন ৰাগিনীৰ সপ্ত সুৰ তোলে। দৈৰে মুষ্টিবদ্ধ দুহাতত আজি ভৱিষ্যতৰ জীৱন যুদ্ধ, একেলগে যুঁজাৰ অংগীকাৰ। ইমান ধুনীয়া কবিতা তোমাৰ বাবে। সঁচা? থেংক ইউ। অংগীকাৰ, একেলগে যুঁজাৰ অংগীকাৰ। তোমাৰ সৈতে একেলগে যুঁজাৰ অংগীকাৰ দি সেই একেই অংগীকাৰক ভাঙি পেলোৱাৰ দুখত আজি মই দুখী। শুভ্ৰতাৰ কোমল আবেষ্টনীত আশ্ৰয় লয় হাজাৰ নিনাদে, হালধীয়া পৰাগত যেন পুৱাৰ বেলিৰ সৰু আভাস। সেউজীয়াবোৰে আহি কাণে কাণে কয় আমাৰ সময় জীপাল। চোৱা চোৱা, মই কবিতা লিখিছোঁ। অথচ এই বাটেৰে একেলগে খোজ কঢ়া আৰু সম্ভৱ নহয়ও। হঠাৎ এইদৰে কিয় কৈছা? ধেমালি কৰিছা? নহয়, মই নাজানো দুখবোৰ ক'ত থুপ পাতি থাকে। কোলাহল কোনেও নুশুনে, অথচ মই চিঞৰি আছো ভিতৰি অহৰহ। মৰি আছো, কেৱল মৰি আছো মই। পৰা নাই যি থাকিবলৈ, পৰা নাই গজালি মেলিবলৈ মোৰ সপোনৰ পোখাই। তুমিতো সকলো জানা, অথচ ইমানৰ পিছতো তুমি মোক ভালে থাকিবলৈ উপদেশ দি আছা। ভালে থাকিবা বুলি ক'লেই ভালে থাকিব পৰা নাযায় কুশলে। প্ৰতিনিয়ত মৰি থকা মানুহবোৰে জানে কেৱল ভালে থকা সহজ নহয়। অথচ তুমি নিৰ্বিকাৰ, কোনো আৱেগ ধৰি ৰাখিব নোৱাৰাকৈ তোমাৰ ভাষাত তুমি শক্তিশালী। জানো ভুল মোৰ, তোমাক নিজৰ পৰা আঁতৰাইচোন কোনোদিন সুখী হ'ব নোৱাৰিলোঁ। অথচ লগত থাকিও যে মতবোৰত আমাৰ ইমান অমিল আছিল। তাগিদাবোৰ হয়তো এনেকুৱাই, হঠাতে সলনি হয় মন অথবা ইচ্ছা, হঠাতে সলনি হওঁ আমি, আৰু এদিন হঠাতেই আকৌ চটফটাই খুচৰি ফুৰোঁ শুকাই যোৱা সপোনৰ পাই। প্ৰেক্টিকেল পৃথিৱীৰ অনেক অজুহাত, মাত্ৰ বুকুখন অকলশৰীয়া হয়।
মানি ল'ব নোৱাৰাকৈ অবুজ হৃদয়ৰ নিভৃত কোণ। মই চটফটাই ফুৰিছোঁ অনেক নিশা, কঢ়িয়াই নিওঁ নিতৌ নিজক শ্মশানৰ সমীপলৈ। তাৰ পাছতো ঘূৰি আহোঁ সেই সহস্ৰ অনুভূতিৰ আক্ৰোশত। সময়বোৰ শুভ হওক বুলি শুভ হৈ নাযায় প্ৰতিটো পল বা অনুপল। সময়বোৰ সহজ মুঠেই নহয়, কিবা এটাই ডিঙিত সোপা মাৰি ধৰে। মই চিঞৰি কান্দিবলৈ খুবেই বিচাৰোঁ তেনে সময়ত, অথচ নিজকে ইম'চনেলি ষ্ট্ৰং বুলি অহৰহ কৰি থকা নাটকৰ জ্যোতি পৰাৰ ভয়ত চেপি ৰাখিছোঁ বছৰ বছৰ ধৰি অনেক চকু পানী। মাজে মাজে নিজক সোধোঁ, ইমান সহজে ধৰি ৰাখিব পাৰিনে নিজকে? নে মাত্ৰ অভিনয়ৰ পৰ্দাত লুকাই আছোঁ মই? পাৰিনে হাউলি পৰাৰ পৰা নিজেই নিজক স্থিৰ কৰিব? এতিয়া মাত্ৰ মৌন প্ৰাৰ্থনা কৰোঁ মই, তোমাৰ নতুন পৃথিৱীত তুমি কুশলে থাকা, আৰু মই জিয়াই থাকি